আসসালামু আলাইকুম, আশা করি আপনালোকে সকলে ভালে আছে। নমস্কার বন্ধু বান্ধবী সকল, রুলি আহমেদ কুকিং ব্লগ লৈ আপনালোকক আদরণি জানাইছো। আজি আহিলো আপনালোকর কারণে একটা ব্লগ লৈ। ইয়াতে চারিটা মাস চাউল লৈছো, এক কিলো চাউল লৈছো। ঘৰত আজি ভাবিছো বিরিয়ানি বনাম, তো আমি এনেই ঘৰত খোৱাৰ কাৰণে, তো ভাবিছো আপোনালোকৰ লগত শেয়াৰ কৰো। তো ইয়াতে মই এক কিলো চাউল লৈছো আৰু মই এক ঘণ্টা চাউল মই ভিজাই জিকাই থৈ দিম, পানীত ভালকৈ ধুই লওঁ আগতে, পিছত মই জিকাই থৈ দিম। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব, ভাল লাগিলে লাইক এটা কৰিব। মোৰ ছোৱালী ইয়াতে পিঁয়াজ সৰু সৰুকৈ কাটি লৈছে আৰু ইয়াতে লৈছোঁ নহৰু আধা আৰু কেঁচা জলকীয়া অলপ, মানে গোটা গোটাকৈ মই পেষ্ট বনাই ল'ম। আৰু এনেকৈ মই এনেকৈ গোটা গোটাকৈ পেষ্ট বনাই লৈছোঁ, আধা গোটা গোটাই আছে। তো এক ঘণ্টা পিছত আকৌ আহিলোঁ। তো মই চাউলখিনি মই চাফাকৈ ধুই ল'ম। এতিয়া ইয়াৰ আগতে একবাৰ ধুইছিলোঁ, আকৌ ধুই ল'ম মই। এতিয়া কেৰাহী বহাইছোঁ, ৰিফাইন দিছোঁ, পিঁয়াজকেইটা অল গোল্ডেন কালাৰ কৰি প্ৰথমতে ভাজি লওঁ। আৰু ইয়াতে চাউল অলপ, মানে 90% বইল কৰি ল'ম। আৰু মাংসবিলাক মই সৰু সৰুকৈ কাটি লৈছোঁ, ইমান সৰু কৰা নাই, অলপ ডাঙৰ ডাঙৰকৈ ৰাখিছোঁ। ইয়াতে আধা কিলো মাংস আছে। এতিয়া মই মাংসখিনি ভালকৈ মেৰিনেট কৰি থৈ দিম। আৰু মই যে মছলা বনাইছোঁ, ইয়াতে আছে নহৰু, কেঁচা জলকীয়া, আদা আৰু এক চামুচ নিমখ দিছোঁ, অলপমান হালধীয়া দিছোঁ, এক চামুচ শুকান জলকীয়া পাউডাৰ দিছোঁ, এক চামুচ ধনিয়া পাউডাৰ দিছোঁ, অলপমান ৰিফাইন দিছোঁ, অলপমান ভিনেগাৰ দিছোঁ, অলপমান কেওড়া অৰ্ডাৰ দিছোঁ, দহি দি দিছোঁ। এতিয়া মই লৰাই চৰাই ভালকৈ মেৰিনেট কৰি আধা ঘণ্টাৰ কাৰণে থৈ দিম। নাইণ্টি পাৰ্চেণ্ট চাউল সিজিছে, এতিয়া চাউলৰ গেছ মই বন্ধ কৰি দিছোঁ। এতিয়া পিঁয়াজ মই ভাজিছোঁ, তাতে আৰু অলপমান তেল দি দিছোঁ। তো এতিয়া মাংসকেইটা ঢালি দিছোঁ, লৰাই চৰাই মাংসটো মই সিজাই ল'ম। এনেকৈ কালাৰ, এনেকৈ মই গোল্ডেন কালাৰ কৰি পিঁয়াজ ভাজি লৈছোঁ।
মোৰ সৰ্দি লাগিছে কাৰণে মোৰ সাউণ্ড এতিয়ালৈকে ভাল হোৱা নাই। দুই মিনিটের মানে ঢাকন লাগাই দিল। দিয়া মই অলপমান মাংস বাটার অলপমান দি দিল। এতিয়া বিরিয়ানির কারণে মাংস রেডি হল। কেরাহী অলপমান ঘি দি কেরাহীটো ভালকে মই হানি লৈছো। মাংস যিবিলাক গ্ৰেভি আছিলে মই দি দিছোঁ ওপৰত। কেৰা অৰ্ডাৰ দিছোঁ অলপমান আৰু পিঁয়াজ মই গোল্ডেন কালাৰ কৰি যিটো ভাজি ৰাখিছিলোঁ সেইবিলাক দি দিছোঁ। অলপমান খোৱা আঁতৰ দিছোঁ চেণ্টৰ কাৰণে। এতিয়া মই এক ঘণ্টা এনেকৈ গেছত বহাই থৈ দিলোঁ। মোৰ বিৰিয়ানী হ'ল। আপোনালোকে এনেকৈ ঘৰত ট্ৰাই কৰিব, খাই বনাই খাই চাব, মোৰ নিচিনা এনেকৈ বনাব, খাই ভাল লাগে আৰু।